Hello everyone, welcome back to my another blog. আজি আমি ফুৰিবলৈ আহিলো শিবহাগৰৰ জয়হাগৰ পুখুৰী পাৰত থকা ৰুদ্ৰসিংহ পাৰ্কত। যেহেতু বেটিহাতৰ গৰম বন্ধ, মানে ইহঁতৰ ঘৰত থাকি পুৰা আমনি লাগি গৈছে। কত যাওঁ কত নাযাওঁ লাগি আছে, মানে সদায় কৈ থাকে ক'ৰবাত যাওঁ ক'ৰবাত যাওঁ। ভাবিলোঁ বেটিহাতক ৰুদ্ৰসিংহ পাৰ্কলৈকে লৈ যাওঁ। আৰু আমাৰ বেটিৰ লগত আহিছে, বেটিৰ লগৰ ছোৱালী আৰু লগৰ ল'ৰা। অহা বহুত দেৰি হ'ল, আগবেলা সময় পুৰা বৰষুণ, সেইকাৰণে ভাবিলোঁ পিছবেলাই, মানে পিছবেলা হ'ল আৰু আহোঁতে আহোঁতে পুৰা বৰষুণ পৰিয়ে আছিলে। এতিয়া অলপ এৰিছে, ৰ'দ দিছে আৰু বেছি দেৰিলৈকে ইয়াত আমি নাথাকিম। যিমানখিনি সময়লৈকে ইয়াত আমি থাকোঁ তাৰে ভিডিঅ' আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আৰু ইয়াত মানে কি কি আছে আজিহে প্ৰথম দেখিম, আজিয়ে আহিছোঁ। শিৱসাগৰৰ ওচৰতে থাকোঁ যদিও মানে ইয়ালৈ অহা হোৱাই নাই, আজি মিলিলে আৰু লগৰ কেইজনীৰ লগতে আহিলোঁ। আৰু মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, স্কিপ নকৰাকৈ চাব বুলি আশা ৰাখিলোঁ। আহি পায়ে বেটিয়ে পুৰা চকলেট কেক খাবলৈ ল'লে। মানে ৰেষ্টুৰেণ্ট এখন আছে পাৰ্কৰ ভিতৰতে, ইয়াতে নিজৰ নিজৰ খাবৰ কাৰণে নিজৰ পচন্দৰ মতে ইহঁতি খোৱা বস্তু কিনি ল'লে আৰু খাই বৈ ইহঁতে পুৰা খেলাত ব্যস্ত। ইয়াৰ পিছতে আমি চামগৈ মিউজিয়াম। ইহঁতৰ যে কিমান ফূৰ্তি, মানে খেলিবলৈ পালে আৰু ইহঁতক একোৱেই নালাগে, লগৰ ল'ৰা লগৰ ছোৱালী আহিছে লগতে খেলিবলৈ পাইছে, কিমান যে আনন্দ। আৰু এয়া খেলি অলপ খেলি হোৱাৰ পিছতে আমি ইয়াত মিউজিয়াম চাবলৈ আহিছোঁ। আৰু মোৰ ভিডিঅ'টোৰ যোগেদি আপোনালোকক যিমানখিনি পাৰোঁ অলপ অলপকৈ দেখুৱাবলৈ, মানে দেখুৱাম। আৰু মোৰ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু কমেণ্টত জনাব ইয়ালৈ যিসকলে অহা নাই আহিব, আৰু অহাসকলেতো ইয়াত কি কি আছে গম পাইছেই। ইয়াত কালচাৰেল প্ৰগ্ৰেম হয়,
ইয়াত 20 মিনিটৰ মুৰে মুৰে প্ৰগ্ৰেম হৈয়ে থাকে ইয়াত তিনিটা কালচাৰেল ডান্স দেখুৱা হয় এটা টাইহোমৰ ডান্স এটা বিহু আৰু এটা বিছিং ডান্স বহুত বেছি দীঘল নহয় অলপ অলপকৈ দেখুৱায় মোৰ ব্লগটোত ডান্সকেইটা অকণমান দেখুৱাম গোটেইখিনি দেখুৱাবলৈ হ'লে মোৰ ভিডিঅ'টোত বহুত দীঘলীয়া হৈ যাব অৱশ্যে মোৰ চেনেলটোত অলৰেডি মিছিং ডান্সটো আপলোড কৰা আছে আপোনালোকে যদি চাব বিচাৰে চাব পাৰিব নাই কামানা তই কেনে নাং ৰাণা দদা গম কঙা চুপমা তাই নম গুমৰা তজনম আমি কবিদা গম মিতপানা পামা ডান্সটো শেষ হোৱাৰ লগে লগে ইহঁতে আৰু এটা ডান্স নাচিবৰ কাৰণে কাপোৰ চেঞ্জ কৰিবলৈ গুচি গ'ল আৰু মঞ্চত ঘোষণা কৰিলে যে কোনোবাই যদি কণমানিহঁতে যদি কোনোবাই যদি নাচে আমাৰ ইয়াৰ মঞ্চলৈ আহি নাচিব পাৰিব ইয়াৰ বেটীহঁতক মতাৰ লগে লগে আমাৰ ইহঁতেই আমাৰ বেটী আৰু বেটীৰ লগৰজনীয়ে মঞ্চলৈ নাচিবলৈ গৈছে আৰু আপোনালোকে কমেণ্টত জনাব আমাৰ বেটীহঁতৰ ডান্সটোনো কেনেকুৱা লাগিলে পাৰ্কত খেলিলে মানে বহুত আনন্দ কৰিলে আৰু এতিয়া ভিডিঅ'টোৰ পৰা বিদায় ল'ব লাগিব যিহেতু বহুত মানে গধূলি হৈ আহিছে এতিয়া আমি ঘৰলৈ যাওঁগৈ আৰু ইয়ালৈ অহা আমি ফটো কেইকপিমান সাঁচি ৰাখিলোঁ মোৰ ভিডিঅ'টোতে আপোনালোকে কমেণ্টত জনাব কেনেকুৱা পালে মোৰ ভিডিঅ'টো চাই আৰু যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ নাপাহৰিব আৰু আকৌ আহি আছোঁ আপোনালোকৰ মাজলৈ মোৰ নতুন এটা ভিডিঅ'লৈ আৰু আজিলৈ আহোঁ বাই বাই